সকল ছাত্রছাত্রী গুৱাহাটী বিশ্ববিদ্যালয় অধীনত বিএ বিকম বিএসসির ফার্স্ট সেমিস্টার থার্ড সেমিস্টার ফিফথ সেমিস্টার পড়ি আছে সেই সকল ছাত্রছাত্রী হয়তো তোমালোকে ইতিমধ্যে গমে পাইছা তোমালোকর সেমিস্টার ফাইনাল পরীক্ষা কেটা ওপেন বুক সিস্টেমত অনুষ্ঠিত করবে গুৱাহাটী বিশ্ববিদ্যালয়ে। আজি আমি এইটো ভিডিওত আলোচনা করিম যে গুৱাহাটী বিশ্ববিদ্যালয়ে তোমালোকর ওপেন বুক সিস্টেমের বিষয়ে একটা গাইডলাইন জারি করেছে যে তোমালোকে ওপেন বুক সিস্টেমত কেনেকে পরীক্ষা দিবা বিএ বিকম বিএসসির ফার্স্ট সেমিস্টার থার্ড সেমিস্টার ফিফথ সেমিস্টার ইয়ার বিষয়ে নতুন গাইডলাইন আহিছে গাইডলাইনখনৰ বিষয়ে আমি আলোচনা করিম। আর ভিডিওটো আরম্ভ করার আগতে মই একটা সরু অনুরোধ জানাইছো তোমালোকে যদি এতিয়ালৈকে আসাম অনলাইন টেক চ্যানেলকে সাবস্ক্রাইব করা নাই চ্যানেলকে সাবস্ক্রাইব কৰি ৰাখিবা কারণ তোমালোকে জানা যে এইটো চ্যানেলত তোমালোকে প্রতিদিন গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা অহা এটা এটা নোটিফিকেশন তোমালোকে এইটো চ্যানেলত পাই থাকিব গতিকে চ্যানেলকে সাবস্ক্রাইব কৰি ৰাখিবা। এতিয়া দেখাম যে আজি গুৱাহাটী বিশ্ববিদ্যালয়ে কি নোটিফিকেশন জারি কৰিছে। দেখা পাইছা বন্ধু বান্ধবীসকল গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা এটা নতুন গাইডলাইন জাৰি কৰিছে। ইয়াত গাইডলাইনখনত কি লিখিছে 17 জুন তাৰিখে গাইডলাইন প্ৰকাশ পাইছে তোমালোকে অপেন বুক চিষ্টেমত যি পৰীক্ষা হ'ব এই সন্দৰ্ভত এটা গাইডলাইন জাৰি কৰিছে। ইয়াত কৈছে যে বিএ বিকম বিএসচিৰ ফাৰ্ষ্ট চেমিষ্টাৰ থাৰ্ড চেমিষ্টাৰ ফিফথ চেমিষ্টাৰ যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ যি পৰীক্ষা আছে এই পৰীক্ষাকেইটা তোমালোকে অপেন বুক চিষ্টেমত অনুষ্ঠিত কৰিব। ইয়াত কৈছে তোমালোকে অফলাইন বা ফিজিকেল কোনো ধৰণৰ পৰীক্ষা নহ'ব। ইয়াত তোমালোকে সকলোকেইটা প্ৰশ্নটো তোমালোকে ডাউনলোড কৰি ৰাখিব লাগিব আৰু ডাউনলোড কৰাৰ পিছত তোমালোকে এনচাৰ শ্বিটকেইটা অনলাইন যোগেদি আপলোড কৰিব লাগিব। এতিয়া দ্বিতীয় নম্বৰ দফাত কৈছে যে তোমালোকে যি অপেন বুক চিষ্টেমত পৰীক্ষা দিবা পৰীক্ষা দিয়াৰ সময়ত তোমাৰ নিজৰ যিবিলাক সা সঁজুলি আছে যেনেকৈ স্মাৰ্টফোন কম্পিউটাৰ ডেস্কটপ এইবিলাক নিজৰ যোগাৰ কৰি ৰাখিব লাগিব আগতীয়াকৈ। আৰু তোমালোকে যদি অপেন বুক চিষ্টেমত পৰীক্ষা দিবা পৰীক্ষা দিয়াৰ আগতে বা পৰীক্ষা দিয়াৰ সময়ত তোমালোকৰ যদি কোনো ধৰণৰ অসুবিধা হয় তেতিয়াহ'লে তাৰ বাবে গুৱাহাটী বিশ্ববিদ্যালয়ে কোনো ধৰণে দায়ী নাথাকিব অৰ্থাৎ কোনো ধৰণৰ অভিযোগ কৰিব নোৱাৰিবা। এতিয়া 4 নম্বৰ দফাত কৈছে যে গুৱাহাটী বিশ্ববিদ্যালয়ে যিহেতু ফিফথ চেমিষ্টাৰ পৰীক্ষা 21 জুনৰ পৰা অনুষ্ঠিত কৰিব এই ফিফথ চেমিষ্টাৰ পৰীক্ষা অনুষ্ঠিত কৰাৰ আগতে গুৱাহাটী বিশ্ববিদ্যালয়ে এটা 18 আৰু 19 জুন তাৰিখে এটা মক টেষ্ট অনুষ্ঠিত কৰিব। ইয়াত কৈছে যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত তোমালোকে যদি মোবাইল নাম্বাৰ বা তোমাৰ মোবাইল নাম্বাৰ ইমেইল আইডি যদি আগতে আপডেট কৰা নাই তেতিয়াহ'লে তোমালোকে গুৱাহাটী ইউনিভাৰ্চিটিত গৈ তোমালোকে জি ইউ পৰ্টেলত গৈ তোমালোকে নিজৰ মোবাইল নাম্বাৰ বা ইমেইল আইডিখন আপডেট কৰিব পাৰা। যদি মোবাইল নাম্বাৰ আৰু ইমেইল আইডিখন আপডেট নকৰা তেতিয়াহ'লে তোমালোকে অপেন বুক চিষ্টেমত যেতিয়া পৰীক্ষা দিবা পৰীক্ষা দিয়াৰ সময়ত বহুতো অসুবিধাৰ সন্মুখীন হ'ব লাগিব। ইয়াত কৈছে যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ সময়ত যেতিয়া তোমালোকে অপেন বুক চিষ্টেমত পৰীক্ষা দিবা পৰীক্ষা দিয়াৰ সময়ত তোমালোকে কেনেকৈ লগইন কৰিবা তো লগইন কৰাৰ নিয়মাৱলী দিছে। তোমালোকে প্ৰথমতে তোমাৰ মোবাইল নাম্বারখন দিব লাগিব তোমার এডমিট কার্ড বা তোমালোকর যি পঞ্জীয়নভুক্ত যি নম্বৰ আছে বা তোমাৰ যি জন্ম তাৰিখ আছে এই জন্ম তাৰিখে এই তিনিটা বস্তু দি প্ৰথমতে তোমালোকে লগইন হ'ব লাগিব। তো লগইন হোৱাৰ পিছত তোমালোকৰ যি প্ৰশ্নকাকত আছে প্ৰশ্নকাকতখিনি ডাউনলোড কৰিব ৰাখিব লাগিব আৰু প্ৰশ্নকাকতখিনি ডাউনলোড কৰাৰ পিছত ইয়াত কৈছে তৃতীয় নম্বৰ দফাত কৈছে যে তোমালোকে যেতিয়া এনচাৰ শ্বিটখিনি লিখিবা তাত এ4 চাইজ পেপাৰ হ'ব লাগিব এ4 চাইজ পেপাৰত তোমাৰ লিখিব লাগিব। এতিয়া 4 নম্বৰ দফাত কৈছে যে তোমালোকে যিকেইটা এ4 চাইজ পেপাৰত লিখিবা সেই গোটেইকেইটা এ4 চাইজ পেপাৰ মিলি তোমালোকে এটা ছিংগল PDF ফাইল বনাব লাগিব আৰু ছিংগল PDF ফাইলৰ কাৰণে চাইজ তোমালোকে 5 MBতকৈ বেছি হ'ব নোৱাৰিব। যদি তোমালোকৰ ছিংগল PDF ফাইলখনৰ চাইজ 5 MBতকৈ বেছি হয় তেতিয়া তোমালোকৰ গুৱাহাটী ইউনিভাৰ্চিটি ৱেবছাইটখন এইটো আপলোড নহ'ব অৰ্থাৎ তোমালোকে এনচাৰ শ্বিটখিনি কেনচেল কৰা হ'ব। এইকাৰণে তোমালোকে যিকেইটা PDF ফাইল বনাবা সেই PDF ফাইলখনৰ চাইজ 5 MBতকৈ বেছি হ'ব নোৱাৰে। এইকেইটা আপডেট তোমালোকে গুৱাহাটীৰ নতুনকেইটা গাইডলাইন প্ৰকাশ কৰিছে। ইয়াত কৈছে যে অপেন বুক চিষ্টেমত তোমালোকে যেতিয়া পৰীক্ষা দিবা পৰীক্ষা দিয়াৰ তোমালোকে প্ৰশ্ন পৰীক্ষা আৰম্ভ হোৱাৰ আধা ঘণ্টা অৰ্থাৎ 30 মিনিট আগতে তোমালোকৰ যি এনচাৰ যি প্ৰশ্নকাকত আছে এই প্ৰশ্নকাকত খিনি তোমাৰ নিজৰ একাউণ্টত দি দিব তাৰপৰা গৈ তোমালোকে ডাউনলোড কৰি ৰাখিব পাৰিবা। ইয়াত কৈছে যে তোমালোকে পৰীক্ষা শেষ হোৱা অৰ্থাৎ উদাহৰণস্বৰূপে দিছে যদি তোমাৰ পৰীক্ষা 9 বজাৰ পৰা আৰম্ভ হয় তেতিয়া তোমালোকে 8:30 বজাত তোমাৰ নিজৰ প্ৰশ্নকাকতখিনি ডাউনলোড কৰি ৰাখিব পাৰিবা আৰু তোমাৰ পৰীক্ষা যদি 12 বজাত শেষ হৈ যায় তেতিয়া তোমালোকে 12:00 পৰা 1 অৰ্থাৎ তোমালোকে পৰীক্ষা শেষ হোৱাৰ 1 ঘণ্টালৈকে তোমাৰ যি কুৱেশ্যন পেপাৰ আছে এনচাৰ শ্বিটখিনি আছে এনচাৰ শ্বিটখিনি তোমালোকে আপলোড কৰিব পাৰিবা অৰ্থাৎ তোমাৰ পৰীক্ষা আৰম্ভ হোৱাৰ আধা ঘণ্টা আগতে তোমাৰ কুৱেশ্যন পেপাৰখিনি দি দিয়া হ'ব আৰু তোমালোকে পৰীক্ষা শেষ হোৱাৰ 1 ঘণ্টা পিছলৈকে তোমাৰ এনচাৰ শ্বিটখিনি আপলোড কৰিব পাৰিবা। কৈছে যে তোমালোকে PDF ফাইল বনাবলৈ তোমালোকে যিকোনো এপ্লিকেশ্যন যেনেকৈ স্কেনিং কৰিবলৈ এপ্লিকেশ্যন তোমালোকে আগতীয়াকৈ ডাউনলোড কৰি ৰাখিব লাগিব আৰু যি PDF ফাইল আছে PDF ফাইলখনৰ চাইজ তোমালোকে 5 MBতকৈ বেছি হ'ব নোৱাৰিব। তো এইখনেই আছিলে সৰু এটা গাইডলাইন গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা। তো এইখনেই আছিলে সম্পূৰ্ণ এটা ভিডিঅ'। যদি ভিডিঅ'টো ভাল লাগিছে তেনেকৈ লাগে লাইক কৰি দিবা ভিডিঅ'খন এটা লাইক কৰি দিবা চেনেলখন নতুন আহিছা তেনেকৈ ছাবস্ক্ৰাইব কৰি দিবা। তো আজিলৈকে এইখিনিতে।